প্ৰথমতে আপোনালোক সকলোকে নমস্কাৰ জনাইছোঁ। আজি মই আপোনালোকৰ বাবে একেবাৰে সহজ আৰু ঘৰুৱাভাৱে বনোৱা এটা মূলা ভাজিৰ ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ মোৰ আজিৰ ৰেচিপিটো আপোনালোকে চাই ভাল পাব আৰু যদি ভাল পায় তেনেহ'লে লাইক এটা কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেনেহ'লে আহকচোন মূলা ভাজিৰ ৰেচিপিটো বনাবলৈ আৰম্ভ কৰোঁ। মূলাৰ ৰেচিপিটো বনাবৰ কাৰণে মই এই মূলা লৈছোঁ। এইখিনি মূলা একেবাৰে কোমলীয়া মূলা আৰু লগতে ইয়াৰ পাতখিনিও মই লৈছোঁ। লগতে আৰু মই লৈছোঁ এটা আলু, এটা পিঁয়াজ, দুটা কেঁচা জলকীয়া আৰু কেইফুটামান নহৰু। এতিয়া মূলা শাকখিনি মই প্ৰথমতে খুব ভালদৰে ধুই মিহি মিহিকৈ কাটি ল'ম। এয়া মই মূলা আৰু শাক এইদৰে মিহি মিহিকৈ কাটি লৈছোঁ আৰু লগতে মই আলুটো এইদৰে কাটি লৈছোঁ। নহৰু কেইফুটা এইদৰে সৰু সৰু টুকুৰা কৰি লৈছোঁ, মই খুন্দি লোৱা নাই। আৰু পিঁয়াজটো কাটি লৈছোঁ এইদৰে আৰু জলকীয়া দুটা মই এইদৰে মাজে মাজে অকণ ফালি লৈছোঁ। এতিয়া আহকচোন ভাজিখন বনাবলৈ আৰম্ভ কৰোঁ। কেৰাহীত এয়া মই সৰিয়হৰ তেল লৈছোঁ। তেল অকণমান মই সৰহকৈ দিছোঁ, বহুত বেছি দিয়া নাই। অকণমান তেল শাকৰ ভাজিত হ'লে অকণমান খাবলৈ ভাল হয় ভাজিখন, সেইকাৰণে অকণমান মই বেছিকৈ দিছোঁ। এতিয়া তেলখিনি মই প্ৰথমতে গৰম কৰি ল'ম ভালদৰে। তেলখিনি গৰম হৈ গৈছে, এতিয়া ইয়াত মই নহৰু দি দিছোঁ। আৰু লগতে মই পিঁয়াজো দি দিছোঁ। এতিয়া মই 1 মিনিটমান সময় অকণমান ভাজি ল'ম, যাতে পিঁয়াজখিনি অকণমান ৰঙচুৱা বৰণ ধৰে। এক মিনিটমান সময় পিঁয়াজখিনি ভজা হৈ গ'ল। এতিয়া ইয়াত মই আলু আৰু জলকীয়া দি দিছোঁ। এতিয়া মই ইয়াত আধা চামুচৰ জোখত হালধি দিছোঁ। অকণমান এইদৰে লৰাই ল'ম। এতিয়া ইয়াত মই শাকখিনি দি দিম। শাকখিনি খুব ভালদৰে মই এইদৰে লৰাই ল'ম। আৰু ইয়াত মই আন্দাজমতে নিমখ দি দিম। এতিয়া ইয়াত মই আন্দাজমতে নিমখ দিম। এতিয়া নিমখ দিয়াৰ পিছত মই আকৌ অকণমান লৰাই ল'ম ভালদৰে। এতিয়া মই শাকখিনি খুব ভালদৰে লৰাই লোৱাৰ পিছত ঢাকন মাৰি ভালদৰে সিজিবলৈ দিম। জুইৰ ফ্লেমটো মই অকণমান মিডিয়ামত ৰাখি বনাইছিলোঁ, এতিয়া জুইৰ ফ্লেমটো মই একেবাৰে কমাই দিম। এতিয়া মই ঢাকন মাৰি শাকখিনি সিজিবৰ কাৰণে দিম আৰু আলুখিনি ভালদৰে সিজি যোৱাৰ পিছত মই ভাজিখন জুইৰ পৰা নমাই ৰাখিম। এতিয়া প্ৰথমতে মই ঢাকন মাৰি দিছোঁ আৰু ভাজিখন খুব ভালদৰে সিজিবৰ কাৰণে মই জুইৰ ওপৰত ৰাখিছোঁ। 10 মিনিটমানৰ পাছত এয়া মই ঢাকনখন দাঙি দিছোঁ। এয়া দেখিছেনে আলু সিজি গৈছে। মই মাজত এবাৰ দুবাৰ ভাজিখন লৰাই দিছিলোঁ, আপোনালোকৰ 2-এবাৰ মাজত লৰাই দিব ঢাকনখন দাঙি। এতিয়া ভাজিখন প্ৰায় হৈ গ'ল। এতিয়া মই 5 মিনিটমান সময় এইদৰে ঢাকন নিদিয়াকৈ আকৌ জুইৰ ওপৰত মই ভাজিখন একেবাৰে কম জুইত সিজিবৰ কাৰণে ৰাখিম। এইদৰে ৰাখিলে ভাজিখন অকণমান খাবলৈ বেছি ভাল লগা হয়। এতিয়া ভাজিখন হৈ গ'ল। এতিয়া মই অকণমান সময় 5 মিনিটমান সময় জুইৰ পৰা ৰাখিছোঁ আৰু তাৰপিছত মই জুইৰ পৰা নমাই ৰাখিম। 5 মিনিটমান সময় ঢাকন নিদিয়াকৈ মই জুইৰ পৰা ৰখাৰ পিছত এতিয়া জুইৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু ভাজিখন মই নমাই ৰাখিছোঁ। আশা কৰোঁ আজিৰ মোৰ এই ভিডিঅ'টো আপোনালোকে চাই ভাল পালে। যদি ভাল পায় লাইক এটা কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।